নমস্কাৰ সকলোকে পুনৰবাৰ আন্তৰিক স্বাগতম জনাইছো সুকুবৰ অফিচিয়েল ইউটিউব চেনেলটোলৈ। আজি তোমালোকৰ মাজলৈ লৈ আহিছো 2023 বৰ্ষত আহিবলগীয়া পলিটিকেল সায়েন্সৰ কেইটামান গুৰুত্বপূৰ্ণ কমন কোৱেশ্চন এনসাৰ, যিখিনি তোমালোকৰ 2023 বৰ্ষত অহাৰ বহুতো সম্ভাৱনা আছে। গতিকে তোমালোকে নিশ্চয়কৈ আজি ভিডিঅটো অকণো স্কিপ নকৰাকৈ ৱাচ কৰা। আৰু যদিহে তোমালোকে সুকুবৰ অফিচিয়েল ইউটিউব চেনেল নতুনকৈ চেনেলটো তোমালোকে সাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা। এনেকুৱা ধৰণৰ কোৱেশ্চন এনসাৰ আৰু নিউজৰ ভিডিঅ' তোমালোকে পাই থাকিবা। আৰু তোমালোকে এই ভিডিঅ'টো নিশ্চয়কৈ নিজৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিবা, যাতে সকলোৱে এই ভিডিঅ'টো পায় আৰু কোৱেশ্চন এনসাৰখিনি পায়, যাতে তোমালোকৰ লগৰসকলেও এবাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাটো ভাল হয়। গতিকে এতিয়া আমি কুৱেশ্যনকেইটা আলোচনা কৰিম। কুৱেশ্যনকেইটা তোমালোকে ভালদৰে নিজৰ বহীত নোট কৰি লোৱা। প্ৰথমটো কুৱেশ্যন তোমালোকৰ মাজলৈ আহিছে, ইয়াত তোমালোকে স্ক্ৰীনত মন কৰিবা। প্ৰথমটো কুৱেশ্যন, ৰাষ্ট্ৰসংঘৰ চনদত কিমানখন সদস্য ৰাষ্ট্ৰই স্বাক্ষৰ কৰিছিল? ৰাষ্ট্ৰসংঘৰ চনদত কিমানখন সদস্য ৰাষ্ট্ৰই স্বাক্ষৰ কৰিছিল? তো ইয়াৰ এনচাৰটো হ'ব তোমালোকৰ 51খন ৰাষ্ট্ৰই, আৰু এইটো 2023-15 চনত এইটো আহি গৈছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত। 2 নম্বৰ কুৱেশ্যনটো মন কৰিবা, শীতল যুদ্ধৰ যুগত দুই বৃহৎ গোষ্ঠীৰ বাহিৰেও উদ্ভৱ হোৱা তৃতীয় গোষ্ঠীটো কি আছিল? এইটো 2015 চনত আহিছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা। উত্তৰটো হ'ব গোষ্ঠী নিৰপেক্ষ গোট। গোষ্ঠী নিৰপেক্ষ গোট, এইটো তোমালোকক মই ৰঙা চিন দেখুৱাই দিছোঁ। তাৰপাছত তোমালোকৰ কুৱেশ্যনটো আছে, কোন চনত পাৰমাণৱিক অস্ত্ৰ সম্প্ৰসাৰণ বিৰোধ চুক্তি স্বাক্ষৰিত হৈছিল? এইটো 2015 চনত আহি গৈছে, গতিকে এইটো গুৰুত্বপূৰ্ণ হ'ব। এইটো 1968 চনত এইটো হৈ গ'ল। এবাৰ তোমালোকৰ নেক্সটটো কুৱেশ্যন মই কৈছোঁ। নেক্সটটো কুৱেশ্যন আছে ইয়াত, তোমালোকে মই লাল চিন মাৰি দিছোঁ। গোষ্ঠী নিৰপেক্ষ আন্দোলনৰ 3গৰাকী প্ৰধান নেতাৰ নাম লিখা। এইটো 2015 চনত আহি গৈছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা। উত্তৰটো হ'ব, এক আছে ভাৰতৰ জৱাহৰলাল নেহেৰু, 2 জুগুটভ্ৰুভিয়াৰ জোচেফ ফ্ৰছ টিটু, আৰু 3 আছে ইজিপ্তৰ গামাল আব্দুল নাছেৰ। তোমালোকৰ নামকেইটা অলপ টান হ'ব পাৰে, তোমালোকে ভালদৰে এইকেইটা নামকেইটা চাই ল'বা, যুক্তাক্ষৰকেইটা চাই ল'বা। এবাৰ তোমালোকৰ নেক্সটটো কুৱেশ্যন হ'ল, লাল দাগ দেখুৱাই দিছোঁ মই। ৰাষ্ট্ৰসংঘৰ প্ৰথমগৰাকী সচিব প্ৰধান কোন আছিল? 2016 চনত আহিছে এইটো হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা। এনচাৰটো হ'ব নৰৱেৰ ট্ৰিকভিলি। আৰু শেষৰটো কুৱেশ্যন আহিছে ইয়াত, এই পেজটোৰ শেষৰটো কুৱেশ্যন, WTOৰ সম্পূৰ্ণ ৰূপটো লিখা। এইটো সম্পূৰ্ণ ৰূপটো হ'ব ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন। এইকেইটা কুৱেশ্যন হৈ গ'ল। এবাৰ তোমালোকৰ নেক্সটটো কুৱেশ্যন মই কৈছোঁ। এইবাৰ কুৱেশ্যনটো তোমালোকে মন কৰিবা। এইবাৰ কুৱেশ্যনটো আছে, গোষ্ঠী নিৰপেক্ষ আন্দোলন NAM বুলি কোৱা হয় সফলতাৰ বিষয়ে লিখা। এইটো 2016 চনত আহি গৈছে, গুৰুত্বপূৰ্ণ, তোমালোকে ভালদৰে চাই ল'বা। এনচাৰটো হ'ব 1 নম্বৰ পইণ্ট দি লিখিবা তোমালোকে, গোষ্ঠী নিৰপেক্ষই ভাৰতক আন্তৰ্জাতিক সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত পথ মুকলি কৰিছিল। 2 নম্বৰটো পইণ্টটো হ'ল, ভাৰতকে ধৰি গোষ্ঠী নিৰপেক্ষ দেশবোৰে শান্তি আৰু স্থিৰতা ৰক্ষাৰ্থে 2 প্ৰতিদ্বন্দ্বী মিত্ৰগোষ্ঠীৰ মাজত সক্ৰিয় মধ্যস্থতাকাৰীৰ ভূমিকা পালন কৰিছিল। 3 নম্বৰটো হ'ল, আন্দোলনৰ ফলত বিশ্ব বাণিজ্য পথাৰ সংস্থাৰ প্ৰস্তাৱ লোৱা। তাৰপিছত 4 নম্বৰ পইণ্টটো হ'ল, এই আন্দোলনৰ ফলত বিশেষকৈ তৃতীয় বিশ্বৰ স্বাধীনতা লাভ কৰা দেশবোৰে স্বাধীনতাভাৱে নিজৰ আভ্যন্তৰীণ আৰু বৈদেশিক নীতি নিৰ্ধাৰণ কৰিছিল। শেষৰটো পইণ্ট চাবা তোমালোকে, 5 নম্বৰ পইণ্টটো আছে ইয়াত, আন্তৰ্জাতিক ক্ষেত্ৰত শান্তি আৰু নিৰাপত্তাত সুনিশ্চিত কৰাৰ ক্ষেত্ৰত সহায়ক হৈছিল। এনে আন্দোলনে তৃতীয় বিশ্বযুদ্ধ সংগঠিত হোৱাৰ ক্ষেত্ৰত যথেষ্ট বৰঙণি আগবঢ়াইছিল। এই 5টা পইণ্ট লিখিলে তোমালোকে 5 নম্বৰ পাই যাবা। গতিকে তোমালোকে এইটো কুৱেশ্যন ভালদৰে চাইবা। এইটো কুৱেশ্যন তোমালোকৰ প্ৰত্যেকবাৰে আহি থাকে, আৰু এইটো কুৱেশ্যন তোমালোকে কমন পৰাৰ বহুতো সম্ভাৱনা আছে। এইবাৰৰ কুৱেশ্যনটো তোমালোকৰ মাজলৈ আহিছে। প্ৰথমটো কুৱেশ্যন মন কৰিবা ইয়াত, NIEৰ সম্পূৰ্ণ ৰূপটো লিখা। এই কুৱেশ্যনটো কোৱাৰ আগতে তোমালোকক মই কথা এটা কৈছোঁ, মই PDF ই-বুক তোমালোকক বিক্ৰী কৰি আছোঁ 49 ৰুপিজত। তোমালোকে যদি নাই কিনা তেনেহ'লে তোমালোকে কমেণ্ট বক্সত, নহ'লে তোমালোকে মোক কমেণ্ট বক্সত জনাব পাৰিবা। মোৰ কণ্টেক্ট নাম্বাৰ মই তোমালোকক তাত দি দিম, নহ'লে তোমালোকে মোৰ চেনেলটোৰ ডেছক্ৰিপশ্যনত তোমালোকে মন কৰিবা, এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত তোমালোকে মন কৰিবা, মই তোমালোকক কণ্টেক্ট নাম্বাৰ দি থোৱা থাকিব, তোমালোকে তাত মোক কণ্টেক্ট কৰিবা। মই ইকনমিক্স, এডুকেশ্যন, পলিটিকেল চায়েন্স, আছামিছ আৰু ইংলিছৰ PDF ই-বুক বেছি আছোঁ। গতিকে তোমালোকে মোক কণ্টেক্ট কৰিবা। এইটো কুৱেশ্যনৰ এনচাৰটো হ'ব, কুৱেশ্যনটো NIEৰ সম্পূৰ্ণ ৰূপটো লিখা। তো ইয়াৰ তোমালোকে এনচাৰটো লিখিবা, NIEৰ সম্পূৰ্ণ ৰূপটো হ'ল নিউ ইণ্টাৰনেশ্যনেল ইকনমিক অৰ্ডাৰ।
5 নম্বৰ তাৰ পাছৰ কুৱেশ্যনটো হ'ল মহাশক্তিৰ বাবে ক্ষুদ্ৰ ৰাষ্ট্ৰবোৰ কিয় সহায়ক বা উপযোগী হৈছিল ফাইনেল এক্সাম 2017 চনত আহিছে এইটো নাইবা কুৱেশ্যনটো তোমালোকে আহিব পাৰে বৃহৎ শক্তিৰ ৰাষ্ট্ৰসমূহক সৰু সৰু ৰাষ্ট্ৰসংঘৰ মিত্ৰতাৰ কিয় প্ৰয়োজন 4টা কাৰণ লিখা তোমালোকে এইটো কুৱেশ্যন যদি তোমালোকে পৰীক্ষাত আহে তেনেহ'লে তোমালোকৰ 4 নম্বৰ আহিব গতিকে তোমালোকে পইণ্টটা চাবা ভালদৰে 1 নম্বৰ পইণ্টটো আছে ক পইণ্টটো প্ৰমুখ বা মূল সম্পদসমূহ যেনে তেল আৰু খনি 2 নম্বৰ পইণ্টটো চাবা ভূক্ষেত্ৰ য'ৰ পৰা বৃহৎ শক্তিসমূহে নিজৰ অস্ত্ৰ শস্ত্ৰ আৰু সেনা সঞ্চালন কৰিব পাৰে 3 নম্বৰ পইণ্টটো হ'ব অৱস্থান য'ৰ পৰা তেওঁলোকে পৰস্পৰ ওপৰত গুপ্তচৰী কৰিব পাৰে আৰু 4 নম্বৰ পইণ্টটো হ'ব তোমালোকে আৰ্থিক সাহায্য বেকেটটো লিখিবা মিত্ৰগোষ্ঠীৰ অন্তৰ্ভুক্ত বহুত সৰু সৰু দেশে একেলগে সামৰিক ব্যয় কৰিবলৈ সহায় কৰিব পাৰে আৰু এই কাৰণবোৰে সৰু দেশসমূহক বৃহৎ শক্তিসমূহৰ প্ৰয়োজনীয়তা কৰি তোলে এই 4টাই হ'ল ইয়াৰ পইণ্টে তোমালোকে যদি যেনেদৰে আছে তেনেদৰে যদি তোমালোকে পৰীক্ষাত লিখি দিব পাৰা তেনেহ'লে তোমালোকে 4 নম্বৰ পাই যাবা এবাৰ তোমালোকে নেক্সটটো কুৱেশ্যন মই কৈছোঁ এইবাৰৰ কুৱেশ্যনটো তোমালোকৰ মাজলৈ আহিছে প্ৰথম উপসাগৰীয় যুদ্ধত মৰুভূমিৰ ভূমিকা অভিযান বুলিও জনা যায় হয়নে নহয় লিখিব লাগে এইটো 2019 চনত আহি গৈছে প্ৰথম উপসাগৰীয় যুদ্ধত মৰুভূমিৰ ভূমিকা অভিযান বুলি জনা যায় এইটো হয়নে নহয় তোমালোকে ক'ব কৈছে এইটো হ'ল উত্তৰটো হয় এইটো হয় কথাটো তাৰপিছত কুৱেশ্যনটো মন কৰিবা সমসাময়িক বিশ্ব ৰাজনীতিৰ প্ৰসংগ 1 বা 11 কি সূচায় ফাইনেল এক্সাম 2019 চনত এইটো আহি গৈছে তো উত্তৰটো চাবা সমসাময়িক বিশ্ব ৰাজনীতিৰ প্ৰসংগত 9-10 মানে আমেৰিকা ৱৰ্ল্ড ট্ৰেড চেণ্টাৰত সন্ত্ৰাসবাদীসকলৰ আক্ৰমণক বুজায় ৱৰ্ল্ড ট্ৰেড চেণ্টাৰত 9/11 এই 2001 চনৰ 11 ছেপ্টেম্বৰত আৰৱীয় দেশৰ পৰা অহা 19জন অপহৰণকাৰীয়ে 4খন বিমান অপহৰণ কৰি নিউয়ৰ্ক চহৰৰ কেইটামান অতি গুৰুত্বপূৰ্ণ কেন্দ্ৰত আত্মঘাতী আক্ৰমণ চলোৱা ঘটনাকে বুজায় অপহৰণকাৰীয়ে নিউয়ৰ্কত অৱস্থিত পৃথিৱীৰ বাণিজ্য কেন্দ্ৰ ৱৰ্ল্ড ট্ৰেড চেণ্টাৰ উত্তৰ আৰু দক্ষিণৰ উচ্চ অট্টালিকা দুটাত একোখনকৈ বিমানে খুন্দা মাৰি ধ্বংস কৰে এই আক্ৰমণত 30,000 জন লোকৰ মৃত্যু হৈছিল এইটো হ'ল তোমালোকৰ কুৱেশ্যনটো আৰু তোমালোকে এই কুৱেশ্যনটোৰ এনচাৰটো যদি তোমালোকে এনেদৰে লিখি দিব পাৰা তেনেহ'লে তোমালোকে এইটো নম্বৰ আহিলে তোমালোকে 3 বা 2 নম্বৰ তোমালোকে পাই যাবা তো ছাত্ৰ ছাত্ৰীসকল এইখিনি কুৱেশ্যন এনচাৰকে লৈ আহিলোঁ আৰু বেলেগ ছাবজেক্টৰ যদি তোমালোকক কুৱেশ্যন এনচাৰ লাগে তেনেহ'লে মোক কমেণ্ট বক্সত জনাবা তোমালোকৰ কমেণ্ট বক্স মই অন কৰি ৰাখিম আৰু তোমালোকে যদি এতিয়াও যদি আৰু বহু ভিডিঅ' চাবলৈ বাকী আছে তেনেহ'লে মোৰ আগৰ কুৱেশ্যন এনচাৰ ভিডিঅ' চাবা তো আছামিজ ইংলিছ এডুকেশ্যন পলিটিকেল ছায়েন্স সকলোৰে মই এই কুৱেশ্যন এনচাৰ ভিডিঅ'সমূহ তোমালোকক দি থোৱা আছে আৰু তোমালোকে মোক PDF ই বুক যদি তোমালোকে ক্ৰয় কৰিব বিচাৰে তেনেহ'লে মোক 49 ৰুপিজটো তোমালোকে চেণ্ড কৰি তোমালোকে মোক হোৱাটছএপত মেছেজ কৰিবা মই তোমালোকৰ কণ্টেক্ট নাম্বাৰটো এতিয়া মুখে গাই দিছোঁ 9395157583 9395157583 এই তোমালোকে এই নাম্বাৰটো তোমালোকে হোৱাটছএপ কৰিবা নহ'লে তোমালোকে মোক কণ্টেক্ট কৰি জনাবা যাতে তোমালোকক এইটো PDF যদি তোমালোকে লাগে আৰু যদিহে তোমালোকে বুজি পোৱা নাই তেনেহ'লে তোমালোকে ডেছক্ৰিপশ্যনত মোৰ চেক কৰিবা তাত মোৰ কণ্টেক্ট নাম্বাৰটো তোমালোকে দি থোৱা থাকিব আৰু আজিলৈ ভিডিঅ'টো ইমানেই চেনেলটো যদি নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ লিংকটো শ্বেয়াৰ কৰি দিবা তো আজিলৈ ধন্যবাদ আজি কথাখিনি অলপ মানে কোৱাটো অলপ বেয়া হৈছে গতিকে তোমালোকে এইটো ইগন'ৰ কৰিবা আৰু ক্ষমা কৰি দিবা ধন্যবাদ